বুঝিছো বাৰু তই আগতে বল না এবাৰ চাই আহিবি নাযাওঁ আৰু নেক্সট টাইম যদি তাক কৈ দিবি সি যদি বাটে ঘাটে কাঞ্চি কাঞ্চিকে মাতিলে নহয় তাৰ চুলি ছিঙি দিম একেবাৰে ধৰি মই ঠিক আছে চৰি চৰি মই কৈ দিম বাৰু বল না এবাৰ বল না বল না বল এ নাযাওঁ ওৱাই কেৰো চলি আছে ঠিকে আছো দা শ্বুটিং কৰি ভাল লাগছে বাৰু মানে লকডাউনৰ পিছত মানে এনেকুৱা হেৰি কৰা নাছিলোঁ বহুদিন পিছত বহুদিন পিছত নতুন বছৰ বুলি এইটো হ'ব দেই অ টিঙা চানিছা ধনিয়া জলকীয়া নিমখ তুমি চাই নুশুনো ইয়াৰ মোৰ মাতটো এনেকুৱা টাইপৰ কাণখনত একশ্যনত এইফালে চাই তুমি লগালগ কাণত সোপা দিবাই তাত তুমি যেতিয়ালৈকে সোপা দিওঁ তাৰপিছত হ'ব এবাৰ চাই ল'বা দেখিলি তাৰ ওচৰত আহ তাৰ ওচৰত আহিব আহা উৎপল এইখিনি গাব লাগিব এইখিনি কৰিব লাগিব মৰমবোৰ বাঢ়িছে তোলৈকে বৰ জল তাই তেতিয়া উঠি যাব ন কষ্ট
গান লিখা মানুহজন খুব ভাল সুন্দৰ হৈছে আৰু মোবাইল পোৱাৰ ভাগৰ পৰা শ্বুটিং হৈছে আৰু ভালে কুশলে হৈ গলে হৈ গল আৰু সোনকালে পাব চাবলে বিহুৰ আগে আগে পাব কিমদা বিহুৰ আগে আগে মাঘ বিহুৰ আগে আগে যাম নেকি ৰেডি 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 ৰেডি